Namaskar, Prahongic Prasnoloi of Nalukokadronizamash. As it behoy, Borisogandic bitter corlogot, putoras di comporco asinenai. Kisuman prosno, hire custires in tacoile, tar utabur apunapunulae. Eti amar de cot a tight cubesis or sawa behoyburuse, Borisogandic cotabur. আমি ভালদৰে চিন্তা কৰিলে দেখা পাম যে জাতি জনজাতি নিগ্ৰুষ্টি ভাষা ধৰ্মভিত্তিক পৰিচয়বোৰৰ মূলতে আছে ইতিহাস ভূগোল আৰু জলবায়ু ইয়াৰ এটা লগত আন্তৰ সম্পৰ্ক অতি ঘনিষ্ঠ কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল জলবায়ু এটা জাতিৰ খাওন খোৱন পিন্ধন উৰণ কৃষ্টি সংস্কৃতি জীৱনধাৰা গঢ়ি উঠে তাৰ জলবায়ু কেন্দ্ৰ কৰি জলবায়ুৰ লগত ভূগোলৰ সম্পৰ্ক অতি ওতঃপ্ৰোত কোন এটা অঞ্চলৰ জলবায়ু ভূমিৰ উষ্ণতা তাৰ মাটি প্ৰাণী নদ নদী মানুহ শিল্প বাণিজ্য এই আটাইবোৰৰ জটিল সংমিশ্ৰণটোৱে হ'ল ভূগোল তাৰ পিছত আহিল ইতিহাসৰ প্ৰশ্ন ইতিহাসৰ লগত পৰিচয়ৰ কি সম্পৰ্ক মানৱ ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে প্ৰবজন বিভিন্ন ঐতিহাসিক কাৰণত বিভিন্ন সময়ত ইখন ঠাইৰ মানুহ সিখন ঠাইলৈ অহা যোৱা কৰি আছে ইখন ঠাইৰ পৰা সিখন ঠাইলৈ অহা যোৱা কৰোঁতে মানুহৰ পৰিচয় নিভাজ নিখুঁত অবিমিশ্ৰ হৈ থকা নাই ইটোৰ প্ৰভাৱ সিটোৰ ওপৰত পৰিছে তাত অন্য কথা কিছুমান জড়িত হৈছে মোৰ আৰু আপোনাৰ ভাষা একে হ'ব পাৰে কিন্তু আমাৰ দুয়ো ধৰ্ম বেলেগ হ'ব পাৰে বা আমাৰ ধৰ্ম একে হ'লেও ভাষা বেলেগ হ'ব পাৰে আমাৰ আত্মপৰিচয়ৰ সুকীয়া বৈশিষ্ট্য নিশ্চয় আছে কিন্তু এই বৈশিষ্ট্যৰ অৰ্থ এইটো নহয় যে আমাৰ কাৰো লগত কাৰো কোনো মিল নাই আমি সম্পূৰ্ণ একক বিশুদ্ধ এই কথাখিনি এইকাৰণে উল্লেখ কৰা হৈছে যে যোৱা সময়ছোৱাত অসমত মিয়া মিউজিয়াম শংকৰ সংঘৰ বাধা নিষেধ আৰু এনেধৰণৰ কিছুমান কথাই প্ৰচাৰ মাধ্যমত তুৰপাৰ লগাই আছে আমি লগতে এইটোও লক্ষ্য কৰিছোঁ যে সম্প্ৰতি আমাৰ মাজৰ পৃথক পৰিচয়ৰ কথাবোৰ নানা কুট কৌশল কৰি সাধাৰণ মানুহৰ মাজত থকা ঐক্য আৰু সম্প্ৰীতি নষ্ট কৰি বিদ্বেষ আৰু অসূয়াৰ পৰিৱেশ এটা সৃষ্টি কৰিবলৈ কেতবোৰ শক্তিয়ে অহৰহ চেষ্টা কৰি আছে তেওঁলোকে স্থানীয় পৰিচয়কেন্দ্ৰিক কথাবোৰত জোৰ দি ইতিমধ্যে জীৱন জীৱিকাৰ টানত মানুহৰ মাজত পাৰস্পৰিক প্ৰয়োজনত গঢ়ি উঠা ঐক্য আৰু সৌহাৰ্দ্যমূলক পৰিৱেশটো নষ্ট কৰিব বিচাৰিছে এই সুযোগ গ্ৰহণ কৰি তেওঁলোকে এতিয়া হিন্দু ধৰ্ম আৰু হিন্দী ভাষা আমাৰ ওপৰত জাপি দিয়াৰ ষড়যন্ত্ৰ কৰিছে তেওঁলোকৰ কথাটো হৈছে তোমালোকে স্থানীয়ভাৱে তোমালোকৰ নিজৰ মাজত যিমান লাগি থকা তাত আমাৰ আপত্তি নাই বৰং সেইবোৰত আমি পৰোক্ষ বা প্ৰত্যক্ষভাৱে উদগনিহে দিম কিন্তু হিন্দু ধৰ্ম আৰু হিন্দী ভাষাৰ ক্ষেত্ৰত কোনো আপোচ কৰা নহ'ব সেইকাৰণেই এতিয়া তেওঁলোকে সকলোতে এক দেশ এক নীতিৰ কথা আৰম্ভ কৰিছে প্ৰশ্ন হৈছে আমাৰ মাজত থকা স্থানীয় বিভিন্নতা বা বৈচিত্ৰ্যবোৰ আমাৰ দুৰ্বলতা নে আমাৰ সবলতা মানে শক্তি আৰু সৌন্দৰ্য ভাৰতীয় ঐতিহ্য নানাৰঙী ঐতিহ্য অসমীয়া ঐতিহ্যও নানাৰঙী ঐতিহ্য অসমখন ভাৰতৰ এক ক্ষুদ্ৰ সংস্কৰণ আমি স্বীকাৰ কৰোঁ যে স্থানীয়ভাৱেও কোনেও কাৰো ওপৰত জোৰ জবৰদস্তি কৰা অনুচিত অসমত থকা জাতি জনজাতি বা ধৰ্ম সংস্কৃতিৰ সকলো লোক কাৰো কোনো বাধ্যবাধকতা বা আধিপত্যৰ সন্মুখীন নোহোৱাকৈ স্বাধীনভাৱে জীয়াই থাকিব পাৰিব লাগে অৰ্থাৎ আমাৰ মাজত কোনো স্থানীয় বৈষম্য থাকিব নালাগে এফালে নিজস্ব বৈশিষ্ট্য আনফালে সমিলমিল সেয়ে হ'ব লাগে আমাৰ আদৰ্শ কিন্তু আমি পৰিতাপেৰে লক্ষ্য কৰিছোঁ যে বহু সময়ত স্থানীয় বৈষম্যৰ দোহাই দি বহু তথাকথিত নৃগোষ্ঠীয় আৰু জনজাতীয় আনকি স্বয়ম্ভূ জাতীয়তাবাদী নেতাই নিজৰ ৰাজনৈতিক স্বাৰ্থ আৰু ব্যক্তিগত সুবিধাৰ কাৰণে হিন্দু হিন্দী আধিপত্যৰ ওচৰত আত্মসমৰ্পণ কৰিছে এতিয়া মিয়া মিউজিয়ামক লৈ হুলস্থুল কৰাৰ অৰ্থ কি মাজুলীত হৈ থকা বিতৰ্কবোৰৰ অৰ্থ কি চকলং বিয়াকলৈ হৈ থকা বিতৰ্কৰ অৰ্থ কি জাতি জনজাতি ধৰ্মৰ বিতৰ্কত জড়িত নোহোৱাকৈ আমি যদি সমতা আৰু ঐক্যৰ ভিত্তিত অসমৰ স্বাৰ্থৰ কথা কওঁ সেইটো আমাৰ সকলোৰে কাৰণে মংগলজনক কথা নহ'বনে কিন্তু আমাক আমি কি দেখিছোঁ সকলোৰে সমিলমিলত গঢ়ি উঠা অসমীয়া জাতীয় চেতনাৰ প্ৰশ্নবোৰক অৱহেলা অৱজ্ঞা কৰাৰ প্ৰৱণতা এটা গঢ়ি উঠিছে তাৰ জল জল পটপট উদাহৰণ হ'ল অসমীয়া ভাষা
ভারতীয় জনতা পার্টির সরকার ক্ষমতলে অহার পিছত পাকে প্রকারে সকলোতে অসমীয়া ভাষাক এলাগি করার প্রচেষ্টা এটা চলিছে। হিন্দু আর হিন্দিয়ে এফালের পর যেন সকলকে আত্মসাত করব তেনে এটা এক পরিবেশ আহি পড়ছে। এই প্রবণতার রাজনৈতিক পরিণতি হয়েছে সমগ্র দেশতে ভারতীয় জনতা পার্টির একক আধিপত্য। তার মানে এই বিতর্কমূর সৃষ্টির অন্তলত কাম করেছে ভোটর রাজনীতিয়ে। আমি মনত রাখা প্রয়োজন যে এই এক দেশ এক নীতি ভারতীয় যুক্তরাষ্ট্রীয় চরিত্রের সম্পূর্ণ পরিপন্থী। ভারতের পরিচয় হয়েছে বহুত্ববাদী এক পরিচয়, ভারতের পরিচয় হয়েছে বিভিন্নতার মাজত বৈচিত্রতার মাজত ঐক্যর পরিচয়। গতিকে আমি এই পরিচয়কেন্দ্রিক বিতর্কবোৰৰ অন্তরালত থকা এই যে ভোটর রাজনীতি সেই সম্পর্কে আমার সজাগ হবর সময় হল। আর আমি ভারতেই নহয় অসমতো আমার মূল স্থিতি হব লাগে, আমার মূল আদর্শ হব লাগে ভিন্নতা বিভিন্নতার মাজর ঐক্য। কেবল এক দেশ এক নীতি যদি আমি মানিবলৈ যাও সেইটোৱে আসলতে আমার ঐক্য আমার মাজত থকা ঐক্য সম্প্রীতি দৃঢ় নকরে, ই আমার মাজত থকা ঐক্য সম্প্রীতি বিঘ্নিতহে করিব। ধন্যবাদ।